গুড মর্নিং এভরিওয়ান আপনালোক সকলোকে মোৰ এটা নতুন ভিডিওলৈ স্বাগতম আশা কৰিছো আপনালোক সকলো ভালে আছে এ ৰাতিপুৱা স্কুল যাবলৈ ৰেডি হৈ গলো দেখিছে নহয় হাতত ছাতি এফালে সোৱালি সেইফালে হাজবেন্ড আহি আছে ৰেইনকোট পিন্ধি বৰষুণটো কমি থাকোঁতেনে আমি স্কুললৈ যাওঁ নহলে পিছত আকৌ থাকি যাব আজি সোৱালি এক্সাম আছে সেইকাৰণে সোনকালে ওলালো বোলো তো আপোনালোকে আশীর্বাদ কৰিব তাই যাতে এক্সাম ভাল হয় হাই কৈ দিয়া আৰু মইনো আজি স্কুলত কি কৰাও তাৰে অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাকিব গতিকে ভিডিঅ'টো শেষ হ'লেকে এতিয়া আমি স্কুললৈ যাওঁ বাই বাই স্কুললৈ আহি পাই দেখিলোঁ ল'ৰা ছোৱালীবোৰে এনেকৈ খেলি আছে আৰু মোক দেখাৰ লগে লগে যেতিয়া ল'ৰা ছোৱালীবোৰে গুড মৰ্ণিং মেম বুলি উইছ কৰে মনটো বিৰাটেই ভাল লাগে স্কুল সঁচাকৈয়ে মন্দিৰ য'ত নেকি মই বহুত সময় কটাওঁ য'ত নেকি থাকি মই বহুতেই বেছি ভাল পাওঁ নিজেও বহুত কথা শিকাৰ উপৰিও কণ কণ ল'ৰা ছোৱালীবোৰকো মই যিখিনি জানো সেইবোৰ শিকাবলৈ চেষ্টা কৰোঁ ইহঁতক দেখিলে যেন সকলো দুখ মই পাহৰি যাওঁ সকলো দুখ ভাগৰ পাহৰি সিহঁতৰ লগতেই মলিন হৈ পৰোঁ তাৰ পাছতে প্ৰেয়াৰ শেষ হোৱাৰ লগে লগে মোৰ প্ৰথম ক্লাছটো আৰম্ভ হয় মই যেতিয়া এনটিটি ট্ৰেইনিং লৈছিলোঁ তেতিয়া ট্ৰেইনিঙত আমাক শিকাইছিলে যে সৰু সৰু ল'ৰা ছোৱালীক যেতিয়া পঢ়োৱা হয় তেতিয়া তেওঁলোকক বোৰ্ডখনত প্ৰত্যেকটো বস্তুৰে ছবি আঁকি দিব লাগে তেতিয়া ছবিৰে সহ তেওঁলোকক বুজালে তেওঁলোকে বেছি ভালকৈ বুজি পায় আৰু এইটো পিৰিয়ডত মোৰ ফ্ৰী থাকে ফ্ৰী থকা সময়টোতেই ছোৱালী আহি পায় আজি তাইৰ পৰীক্ষা আছিলে গতিকে আহকচোন সুধো তাইৰ পৰীক্ষানো কেনেকুৱা হ'ল अच्छा नर्सरी क्लास को इतना नहीं आता है हाँ। और मैम ने क्या पूछा इतनी सारे मैम आके आपके क्लास के फिर मैम ने क्या पूछा आपको कुछ पूछा था या कुछ नहीं पूछा क्या पूछा था पहले दूसरे बच्चे को पूछा फिर मुझे भी था तुमको क्या पूछा मुझे नहीं पूछा था पहले जॉनी जॉनी पहले सबसे से पूछा था फिर जॉनी जॉनी यस पापा पूछा तुमने कौन सा बोला पहले सबसे से जॉनी जॉनी यस पापा एबीसी थी हाँ और कुछ नहीं और कुछ नहीं सबसे से कैसे बोला सबसे से डिंपल सी रोजी ने टीटी जे काले हेयर बैली से आइसक्रीम বস নাম তুথে বিউটিফুল কইছে কি কইছে নাম তুথে কইছে তো গাইজ মই স্কুলৰ পৰা আহি পাই গ'লোঁ ছোৱালী আৰু মই ড্ৰেছ চেঞ্জ কৰি ল'লোঁ আৰু স্কুলৰ পৰা আহোঁতেনেই বস্তু কেইটামান মনত পৰিলে আৰু সেইকেইটা বস্তু লৈ আনিলোঁ কিনো বস্তু আনিলোঁ মই আপোনালোকক দেখুৱাওঁ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো তো আহকচোন চাওঁ মইনো কি বস্তু আনিলোঁ আপোনালোকক দেখুৱাওঁ
আসলতে আমার কারণে একটা স্পেশাল দিন আহি আছে সেই দিনটোর কারণে এই বস্তুবোর অনা হয়েছে আর এটু হয়েছে হুইপ ক্রিম এটু হুইপ ক্রিম মই আগতে ব্যবহার করা নাই আগতে মই ডিলাইট হুইপ ক্রিমটোহে ব্যবহার করেছো এটু স্টার হুইপ ক্রিম হয় আপনাদেরকে কোনোবাই যদি ব্যবহার করেছে তেতিয়া হলে মোক কমেন্ট করে জানাবছন এটু কেনেকুয়া হয় ইয়াত এটু বেলেগ নাপায় হেনো এইটোহে পায় তাৰপিছত এইটো আনিছে চকো ক্ৰেকাৰ্ছ এইটো হৈছে ডাৰ্ক চকলেট আমুল ডাৰ্ক চকলেট এইটো গাৰ্নিশ্বিঙৰ কাৰণে আনিছোঁ তাৰপাছত এইটো হৈছে চকলেট চিৰাপ হয় এইটো এটা আছিলে কিন্তু সেইটো বহুত দিন হোৱাৰ কাৰণে সেইটো বেয়া হৈ গৈছে আৰু সেইকাৰণে এইটো নতুনকৈ কিনি আনিছোঁ এইটো 220 টকা লৈছে এইটো মই কেক বনাওঁতেও ব্যৱহাৰ কৰোঁ আৰু গাৰ্নিশ্বিঙৰ কাৰণেও ব্যৱহাৰ কৰোঁ দুইটা কামতে ব্যবহার করো তারপর আনিছো এটা ভ্যানিলা এসেন্স এটু ফ্লেভারের কারণে হয় আর কোকো পাউডার এটাও আনিছিলো আর এটা আনিছো বেকিং পাউডার কেকত দিব বনাও কেক বনাওতেনে দিবর কারণে বেকিং পাউডার এটা আনিছো দুদিনমান আগতে মই কেকৰ ভিডিও এটা আপলোড কৰিছিলোঁ কিন্তু তাত কেনেকৈ মই আইচিং কৰিছিলোঁ আৰু কেনেকৈ বনাইছিলোঁ সেইটো দেখুওৱা হোৱা নাছিলে গতিকে মোৰ নেক্সট ভিডিঅটোত আপোনালোকে সম্পূৰ্ণ এইটো যে দেখিবলৈ পাব মই কেনেকৈ কেকটো বনাও কেনেকৈ আইচিং কৰোঁ আৰু যদি মোৰ ভিডিঅবোৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰি দিব আৰু যদি বেছি ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব মই নতুন যিহেতু আপোনালোকৰ মাজৰ পৰা মৰম আৰু আশীৰ্বাদ বিচাৰি আহিছোঁ এনেকৈ আপোনালোকে মৰম আৰু আশীৰ্বাদ দি যাব আৰু মোৰ ভিডিঅবোৰ চাই যাব অ'কে বাই বাই